ডিব্ৰুগড়ৰ টিংখাঙত অনুষ্ঠিত হোৱা অসম দিবসৰ কাৰ্যসূচীত এই মুহূৰ্তত ভাষণ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি পোনপটীয়াকৈ আপোনালোকক টিংখাঙলৈ লৈ গৈছো। সন্মানীয় মন্ত্ৰী যোগেন মহান ডাঙৰীয়া, সঞ্জয় কিষাণ ডাঙৰীয়া, সন্মানীয় বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া, তৰংগ গগৈ ডাঙৰীয়া, চক্ৰধৰ গগৈ ডাঙৰীয়া, তেৰছ গোৱালা ডাঙৰীয়া, বিনোদ হাজৰিকা ডাঙৰীয়া, ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া, সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ চি এম টংকেশ্বৰ সোণোৱাল ডাঙৰীয়া, মঞ্চত উপৱিষ্ট সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, মঞ্চত উপৱিষ্ট বিশিষ্ট ব্যক্তিসকল, সম্বৰ্ধিত সদাশয় ব্যক্তিসকল, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, খুব টাং। অসম দিৱসৰ আজি পবিত্ৰ দিনটোত মই বৰ অসমৰ ভেটি গঢ়োতা, বীৰত্ব আৰু সাহসৰ দুৰ্জেয় প্ৰতীক স্বৰ্গদেউ চাওলুং চুকাফাৰ প্ৰতি সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। অসম দিৱস উপলক্ষে মই ৰাজ্যবাসীকো আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ত্ৰয়োদশ শতিকাৰ আৰম্ভণিতে স্বৰ্গদেউ চাওলুং চুকাফাৰ নেতৃত্বত টাই আহোমসকলৰ অসম আগমনে এই ভূখণ্ডৰ সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক, আধ্যাত্মিক, অৰ্থনৈতিক আৰু বৌদ্ধিক সকলো দিশতে এক বৈপ্লৱিক পৰিৱৰ্তনৰ সূচনা কৰিছিল। চাওলুং চুকাফাৰ আগমনৰ আগলৈ এই ভূখণ্ডৰ এটা সামগ্ৰিক জাতীয় পৰিচয় গঢ়ি উঠা নাছিল। গভীৰ অন্তৰ্দৃষ্টি আৰু গঠনমূলক নেতৃত্বৰে অসম ৰাজ্য আৰু অসমীয়া জাতিসত্তাৰ সৃষ্টি কৰা প্ৰথমগৰাকী ব্যক্তি আছিল চাওলুং চুকাফা। মাওলুং ৰাজ্যৰ ৰাজকোঁৱৰ চুকাফাই 1228 খ্ৰীষ্টাব্দৰ আঘোণ মাহৰ 16 তাৰিখে সৈন্য সামন্তলৈ পাটকাই পৰ্বত পাৰ হৈ সদলবলে সমতলেদি পশ্চিমৰ দিশে আগবাঢ়ি এই ভূখণ্ডত নিজৰ আধিপত্য স্থাপন কৰিছিল। চৰাইদেউত ৰাজধানী পাতি তেখেতে অসমীয়া মানুহৰ এক নতুন ইতিহাসৰ পাতনি মেলিছিল। চুকাফাৰ আগমনৰ পূৰ্বে চুতীয়া ৰাজবংশই সোৱণশিৰি আৰু দিচাঙৰ পূবফালে দিখৌ আৰু ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া কেইটামান অঞ্চল সামৰি শদিয়াত ৰাজধানী পাতিছিল। দিখৌৰ পশ্চিম দিশৰ কছাৰীসকলৰ অন্যতম এটা শক্তিশালী থাল হিৰিম্বিয়াল কছাৰীসকলে ধনশিৰিৰ পাৰৰ ডিমাপুৰত ৰাজধানী ৰাজ্য পাতি ৰাজশাসন কৰিছিল। হিৰিম্বিয়াল কছাৰীসকলৰ ৰাজ্য দিখৌৰ পশ্চিমৰ পৰা কলঙলৈ আৰু ব্ৰহ্মপুত্ৰৰ দক্ষিণলৈ ধনশিৰি উপত্যকাৰ উত্তৰ কাছাৰ পাৰ্বত্য অঞ্চললৈ সামৰি বিস্তৃতি লাভ কৰিছিল। চৰাইদেউ চুবুৰীয়া ৰাজ্য আছিল মৰাণ আৰু বৰাহীসকলৰ। তেওঁলোকৰ ৰাজ্য চাৰিঙৰ দক্ষিণে আৰু কছাৰীসকলৰ ৰাজ্য উত্তৰে আছিল। মৰাণসকল তেতিয়া উত্তৰে বুঢ়ীদিহিং, দক্ষিণে দিচাং, পূৰ্বে চৰফ্ৰাই আৰু পশ্চিমে ব্ৰহ্মপুত্ৰই আগুৰি থোৱা অঞ্চলটোত শাসন কৰিছিল। মৰাণসকল তেওঁলোকৰ ৰজা বডৌচাৰ নেতৃত্বত কাকতলীত ৰাজধানী হিচাপে লৈ সংঘবদ্ধ হৈ আছিল। চুতীয়া, কছাৰী, মৰাণ, বৰাহী এই জনগোষ্ঠীসমূহক চুকাফাই শান্তিৰ প্ৰচেষ্টাৰ আৰু ৰণকৌশল উভয় নীতিৰে জয় কৰিবলৈ সক্ষম হৈছিল। নৃগোষ্ঠীয়সমূহক আস্থাত লৈ ৰাজকীয় শাসন ব্যৱস্থাৰ সূচনা কৰি স্বৰ্গদেউ চাওলুং চুকাফাই শাসন প্ৰণালী, ৰাজনৈতিক দৰ্শন আৰু জাতি গঠন প্ৰক্ৰিয়াক এক বিশাল পৰিসৰেৰে সামৰি লোৱাৰ ফলত এই ভূখণ্ডৰ ভিন্ন জনগোষ্ঠীৰ মাজত সমন্বয়ৰ বাতাবৰণ গঢ়ি তুলিছিল। চুকাফাৰ এক মহান অৱদান আছিল কৃষি ক্ষেত্ৰলৈ। স্থায়ী কৃষিকাৰ্য আৰু বসবাসৰ বাবে ভূমি নিৰ্বাচন কৰোঁতে কোনবোৰ দিশৰ ওপৰত গুৰুত্ব দিব লাগিব সেই সম্পৰ্কে স্বৰ্গদেউ চুকাফা গভীৰ জ্ঞানেৰে চহকী আছিল। সেইবাবে তেওঁ বানপানীৰ আশংকা নথকা প্ৰচুৰ কৃষি উপযোগী মাটিৰে পৰিবিষ্ট চৰাইদেউক স্থায়ীভাৱে বসবাস কৰিছিল। তেওঁ গছিকলা, বৰখোৱা আৰু এঙেৰাত মুঠ 3খন খাত খুলিছিল
আৰু মাটি উলুৱা কামত নিয়োগ কৰিছিল মৰাণ জনগোষ্ঠীৰ বহু সংখ্যক লোকক। সেই সময়ৰ অসমৰ কৃষি ব্যৱস্থাৰ সামগ্ৰিক চিত্ৰখন আছিল এনেধৰণৰ। পশ্চিম অসমত সেই সময়ত প্ৰতিপত্তি বিস্তাৰ কৰিছিল বাৰভূঞাসকলে। সেই সময়ত পশ্চিম অসমৰ বাৰভূঞাসকল আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ বাসিন্দাসকলৰ বাদে অসমীয়া মানুহে খালি খেতিৰ পদ্ধতি নাজানিছিল। আমি আপোনালোকক আজিৰ দিনটোৰ এই অসম দিৱসৰ কাৰ্যসূচীৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ। টিংখঙত ইতিমধ্যে অসম দিৱসৰ কাৰ্যসূচীত ভাষণ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি পৰৱৰ্তী সময়ত আপোনালোকক পুনৰবাৰ সেই কাৰ্যসূচীৰ পৰা পোনপটীয়াকৈ পৰিৱেশ দেখুওৱাৰ চেষ্টা কৰিম।